ভাদৈ নগৰ যুৱ সংঘৰ উদ্যোগত আৰু দুৰ্নীতি বিৰোধী যুৱশক্তি অসম ডিব্ৰুগড় জিলাৰ সমিতিৰ সহযোগত গদাধৰ সিংহ মজলীয়া বিদ্যালয় খেলপথাৰত 27 অক্টোবৰৰ পৰা ভাদৈ সোঁৱৰণি চলন্ত কাপ আৰু প্ৰাইজমণি ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হয়। উদযাপন সমিতিৰ সভাপতি বুদ্ধেশ্বৰ গগৈদেৱৰ সভাপতিত্ব অনুষ্ঠিত হোৱা সভাখনত বিশিষ্ট অতিথি হিচাপে দুৰ্নীতি বিৰোধী যুৱশক্তি অসমৰ কেন্দ্ৰীয় সভাপতি ধৰ্মকান্ত গগৈ, নিৰ্দিষ্ট বক্তা হিচাপে পূৰ্বাঞ্চলৰ কাৰিকৰী বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক হেমকান্ত গগৈ, ভাদৈ ক্ৰীড়া একাডেমীৰ সন্মানীয় সভাপতি বিশ্বেশ্বৰ গগৈ ডাঙৰীয়া, সদৌ মৰাণ ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি অৰুণজ্যোতি মৰাণ, সদৌ অসম ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদক অনিল গগৈ ডাঙৰীয়াকে ধৰি ভালেকেইজন গণ্য মান্য ব্যক্তি তথা যুৱ কংগ্ৰেছৰ সভাপতি ধ্ৰুৱজ্যোতি গগৈ ডাঙৰীয়া উপস্থিত থাকে। প্ৰতিযোগিতাখন শুভাৰম্ভ কৰে যুৱ কংগ্ৰেছৰ ধ্ৰুৱজ্যোতি গগৈ ডাঙৰীয়াই। প্ৰথমখন খেলত 3-0 চপাতলী দলে 2-0 গলত নন্দনবন দলক পৰাস্ত কৰি দ্বিতীয় ৰাউণ্ডলৈ প্ৰৱেশ কৰে। সহযোগত আজি যি ভাদৈ নগৰত আজি খেল প্ৰথম আজি উদ্বোধন অনুষ্ঠানত উপস্থিত থাকিবলৈ পাই নিজকে আজি গৌৰৱান্বিত অনুভৱ কৰিছোঁ। অনাগত দিনত যাতে দুৰ্নীতি বিৰোধী শক্তি অসমে তেখেতলোকে যাতে অসমীয়া ৰাইজৰ মাজত অন্তৰত সোমাই জাতিটোক যাতে প্ৰতিনিধিত্ব কৰে আৰু তেখেতলোকে দুৰ্নীতিৰ কাৰণে যাতে অসমবাসীৰ কাৰণেও মাত মাতি যায় তাৰে কামনা কৰিলোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আগন্তুক দিনত তেখেতলোকে যাতে ভাল কাম কৰি পিনি তেখেতলোকে জাতিটোৰ হকে মাত মাতি তেখেতলোকক নিজকে প্ৰতিষ্ঠা কৰে। ধন্যবাদ। ভাদৈ যি ভাদৈ কাপ, ভাদৈ ফুটবল কাপৰ যি আজি শুভাৰম্ভ হ'ল, আমি পূৰ্বতেও ইয়াত খেল দেখিবলৈ পাইছোঁ আৰু এই ফুটবল খেলৰ জৰিয়তে সাম্প্ৰতিক সময়ত অসমৰ পৰা যিধৰণে হিমাৰ লগতে আপোনাৰ এতিয়া যোৱাকালি গোলাপ ৰাভা খবৰটো আহিছে, ঠিক তেনেধৰণে আমি বিচাৰিছোঁ যে এই খেলৰ মজিয়াৰ জৰিয়তে ইয়াৰ পৰা যাতে বিশ্ব দৰবাৰলৈ আৰু আমি খেলুৱৈ কি কৰি দিব পাৰোঁ, উলিয়াই দিব পাৰোঁ আৰু ভাদৈ অঞ্চলৰ যিসকল ৰাইজৰ সহযোগ আৰু আমি ইয়াতে উপস্থিতি আজি দেখা পাইছোঁ যে আশা ৰাখিছোঁ যে ভৱিষ্যত সময়ত এই ভাদৈ অঞ্চলৰ পৰাও কিছু ভাল খেলুৱৈ আমি ভাৰতীয় দলত বা আহিবলগীয়া অসম দলত আমি দেখিবলৈ পাম। আৰু এটা এই জাতিৰ যি এটা দুৰ্যোগৰ সময়, এই দুৰ্যোগৰ সময়তো আমি ক্ৰীড়াৰ মাজৰে খেলৰ মাজৰে যি সম্প্ৰীতি আৰু একতাৰ ভাৱধাৰা আমি কি কৰিব বিচাৰিছোঁ, মানে আগবঢ়াই নিব বিচাৰিছোঁ, একতাৰ যিডাল জৰি সেই জৰীডাল আমি শক্তিশালী কৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ ক্ষেত্ৰত কিন্তু ক্ৰীড়াৰো যথেষ্ট ভূমিকা আছে, সেয়েহে আজি ভাদৈ নগৰ কাপ আমি ভাবিছোঁ আগন্তুক সময়ত যথেষ্ট ব্যয়বহুলভাৱে এই কাপ অনুষ্ঠিত হ'ব। যিধৰণে আমি দেখিবলৈ পাইছোঁ মৰাণ ছাত্ৰ সন্থাই তেওঁলোকৰ বডোচা কাপ আগবঢ়াই নিছে, আজি ভাৰতৰ বিভিন্ন স্থানৰ লগতে বিদেশৰ পৰাও দল আহিছে, ঠিক তেনেধৰণে আমি আশা ৰাখিছোঁ এই ভাদৈ অঞ্চলতো এই ভাদৈ কাপে যাতে আহিবলগীয়া সময়ত ব্যাপ্ত লাভ কৰে আৰু উদ্যোক্তাসকলে যিধৰণে চিন্তা চৰ্চা কৰি এই অঞ্চলটোত এই কাৰ্যসূচীটো লৈছে তেখেতসকলো যাতে ইয়াৰ পৰা উপকৃত হয় তাৰ আশাৰে আমি সকলোলৈকে আশা ৰাখিছোঁ যাতে দুৰ্নীতি বিৰোধী যুৱশক্তি অসমৰ লগতে আমাৰ যি ভাদৈ আঞ্চলিক যুৱ সংঘই যি মানে এই খেল পাতিছে ইয়ালৈ সকলোৱে আহক আৰু খেল উপভোগ কৰি যাতে এই খেলখন সাফল্যমণ্ডিত কৰাত সহায় আৰু সহযোগিতা কৰে।